হেল্ল' গাইজ, গুড মৰ্ণিং। এতিয়া ৰাতিপুৱা 6টা বাজিছে। মই অলপ আগত শোৱাৰ পৰা উঠিলোঁ আৰু ভাবিছোঁ আজি এটা ভ্লগ ষ্টাৰ্ট কৰা যাওক। ৰাতিপুৱা শুই উঠিছোঁ বৰষুণ বাহিৰত, এফালে যাবলগীয়াও আছে। ভাবিলোঁ এটা ভ্লগ ষ্টাৰ্ট কৰি দিওঁ আৰু আপোনালোকক আজি দেখুৱাওঁ মোৰ ডেইলি ৰুটিন, আজি দিনটোৰ মই কি কৰোঁ। এতিয়া ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ, এতিয়া 6মান বাজিছে। মই শোৱাৰ পৰা জাষ্ট উঠিছোঁ আৰু উঠি মই কি কৰোঁ, উঠি মই এতিয়া পানী গৰম কৰি লৈছোঁ আৰু এতিয়া মই এগিলাচ গৰম পানী খাম। আজি দিনটোত লগ পাই থাকিম আৰু এফালে যাম, আপোনালোককো দেখুৱাই থাকিম, বহুতো চাই থাকিব। আৰু এতিয়াতো পৰিস্থিতি গম পাইছেই, বহুত বেয়াৰ ফালে গৈ আছে দিনক দিনে। এজন দুজনকেতো বাহিৰে আছে, পিছে আজি এটা বিশেষ কামতহে যাবলগীয়া হৈছে, বহুত দিনটো ওলাই যোৱাই নাই, গতিকে আজি যাবলগীয়া হৈছে, বৰ বিশেষ কাম, নগ'লে নহয়। এনেইতো এখেতে কৰি আছে বজাৰ সমাৰ, কিন্তু আজি ময়ো যাব লাগিব, কাৰণ কিছুমান বস্তু এখেতে অকলে আনিবলৈ মানে আনিলে অকণমান দিগদাৰ এটা হয়, গতিকে ময়ো যাম। আপোনালোকক দেখুৱাম মই ক'ত যাম, কি কাৰণে যাম বাটত ক'ম, তেন্তে লগ পাই থাকিম। মই পানী গিলাচ খাই লওঁ। আৰু এতিয়া মই গা ধুবলৈ যাম, গাধি আহি পুনৰ আপোনালোকক লগ পাই থাকিম। কিন্তু তাৰ আগতে মোৰ ৰাতিপুৱা এটা মানে নিয়মিত হেবিট হয় মোৰ ফুলখিনি চোৱাটো, তেন্তে বলকচোন ময়ো চাওঁ আৰু আপোনালোককো দেখুৱাই দিওঁ মোৰ ফুলখিনি। পিছে বৰষুণ দি আছে তথাপিও দেখুৱাই দিওঁ বলক। এতিয়া আহিলোঁ আৰু মোৰ দুকু মইনা উঠিলে আৰু এতিয়া আমাৰ মইনাই ব্ৰাছ কৰিব আৰু চাহ খাম। তাৰপাছত মই পাকঘৰৰ কামখিনি আটাই ল'ব লাগে সোনকালে, গতিকে দেৰি নকৰোঁ, লগ পাই থাকিম। বাই বাই। ল'ৰাকো খোৱালোঁ আৰু নিজেও চাহকাপ খাই ল'লোঁ। এতিয়া সোমাওঁ পাকঘৰত, যিহেতু ৰাতিপুৱা আমাৰ ভাতেই চলে, গতিকে ল'ৰালৰিকে কামখিনি কৰি লওঁ। কি বনাওঁ আপোনালোকক দেখুৱাই থাকিম। আজি এটা বিশেষ ৰেচিপি আছে, ৰেচিপি নহয় মানে বেতৰ গাজ, মই আনকালে খাই পোৱা নাই। ওচৰৰ এঘৰৰ পৰা বেতৰ গাজ অলপ দিছিলে, এয়া মায়ে বেতৰ গাজ ওপৰৰ মানে বাকলিবোৰ গুচাই আছে। আপোনালোকে বাৰু খাইছেনে বেতৰ গাজ আৰু এনেকৈ খাইনে জনাবচোন। মায়ে কৈছে যে এনেকৈ বাকলিবোৰ গুচাই মাজৰ কোমল অংশখিনি ভজা হয়। ময়ো এনেকৈয়ে ভাজিছোঁ, চিম্পুলকৈ আলু ভাজি ভজা দি মাত্ৰ মটৰ কেইটামান দিছোঁ। খাবলৈ পিছে মই অলপ তিতা পালোঁ, তথাপিও বেয়া নালাগিলে বাৰু, আপোনালোকে খাই নাই জনাবচোন। আৰু এয়া মোৰ আজিৰ থালিখন, এয়া কুন্দুলি আলু ভাজি, তাৰপাছত পেটৰ গাজৰ ভাজি, তাৰপৰা ৰঙালাও আগেহেতি মচুৰ দাইলে বনাইছিলোঁ আৰু তিঁয়হৰ আমৰ চাটনি, সেয়াই ৰাতিপুৱা ল'ৰালৰিকৈ এইখিনিকে বনালোঁ।
পাকঘৰৰ কামখিনি শেষ কৰিলোঁ। এতিয়া ৰুমটো ঠিক ঠাক কৰোঁ, আজৰি হৈছোঁ আৰু। এতিয়া আমি আহি পাইছোঁহি কিতাপৰ বেছিক তিনিআলি পাইছোঁহি। এখেত এতিয়া মোলৈ নামিছে, মই গাড়ীতে আছোঁ। সেয়াই আৰু, আচলতে দৰকাৰটো হ'ল আমাৰ গেছ ষ্ট'ভটোত এটা বাৰ্ণাৰতে কাম কৰি আছোঁ বহু দিনৰ পৰা। লকডাউন আৰম্ভ হোৱাৰ আগতেই এটা বাৰ্ণাৰ বেয়া হ'ল, এটাতে কাম চলাই আছোঁ। যিহেতু মোৰ ইলেক্ট্ৰিক কেটলি আৰু ৰাইচ কুকাৰ আছে, গতিকে ইমান বেছি প্ৰব্লেম হোৱা নাই, জুয়ো ধৰোঁ যে। তথাপিও দিগদাৰ এটা হয় দিয়কচোন কেতিয়াবা, গতিকে আজি নাহিলেও নহয়, মানুহজনে অকলে কিনিলে মোৰ কেতিয়াবা পচন্দ নহয়, গতিকে ময়ো আহিলোঁ। আৰু দৰৱ ল'বলৈ আছে, আৰু ল'ৰাৰ তেনেকৈ কিবা কাপোৰ চেণ্ডেল এনেকুৱা বস্তুবোৰ আছে, যিবোৰ মানে এখেতে অকলে নিবলৈ অকণমান দিগদাৰ পায়, সেইকাৰণে ময়ো আহিলোঁ। সেয়াই আৰু, তেন্তে লগ পাই থাকিম, ভিডিঅ'টো দেখুৱাই থাকিম, কি কি ল'লোঁ, ক'ত ল'লোঁ, দেখুৱাব পাৰোঁনে নোৱাৰোঁ নাজানো, চাই থাকিব তেন্তে ভিডিঅ'টো। একেবাৰে ঘূৰি আহি আকৌ ৰাস্তাতহে আপোনালোকক লগত কথা পাতিব পাৰিছোঁ। মানে কি হয়, দোকানত এইবোৰ মোবাইল উলিয়াবলৈ বেয়াও লাগে, আৰু অইনটো একো নাই বাৰু, দোকানতে সোমাইছোঁ। তথাপিও ভাবিছিলোঁ যেতিয়া ভ্লগটো বনাইছোঁৱে অকণমান কিবা দেখুৱাম বুলি, নোৱাৰিলোঁ। এতিয়া ধূনা থাকি আহিছিলে আৰু ল'ৰাটোৰ কাৰণে চিপ্ছ, গতিকে সেইখিনি আনিবলৈ গৈছিলে, মই গাড়ীতে আছোঁ, পামগৈ আৰু। এতিয়া বৰ গৰম, একদম পানীবোৰ আনিলোঁ, কিবা লাগি আহিছে। এইখিনি বজাৰ অলপ দেখুৱাই দিছোঁ, ঘৰত গৈ ভালকৈ ক'মগৈ কি ল'লোঁ, ক'ত ল'লোঁ, আৰু পৰাখিনি দেখুৱাম বাৰু। তেন্তে বোলোঁ অলপিও, এতিয়া সন্ধিয়া 6 বাজিছে, চাহৰ কাৰণে যাবই হ'ল। তেতিয়া কিতাপৰ পৰা আহি পূৰা ব্যস্ত হৈ পৰিলোঁ, অলপ জিৰালোঁ, এতিয়া আকৌ চাহৰ কাৰণে পাকঘৰলৈ যাওঁ। তাৰ আগতে ভাবিছোঁ যে আপোনালোকৰ লগত অলপ কথা পাতি লওঁ, যিহেতু আকৌ ৰাতিটো গোটেইখিনি দেখুৱাবলৈ গ'লে ব্লগটো বহুত দীঘলীয়া হৈ যাব, গতিকে ভাবিছোঁ যে কিনো আনিলোঁ তাকে অলপমান আপোনালোকক দেখুৱাব পৰাখিনি দেখুৱাই দিওঁ। তেন্তে আহক প্ৰথমতে বস্তুখিনি চাই লওঁ, আকৌ পুনৰ লগ পাই আছোঁ। এযোৰ ল'ৰাৰ কাৰণে এযোৰ কাপোৰ ল'লোঁ, যিহেতু বহুদিন তাৰ কাৰণে একো লোৱা নাছিলোঁ, গতিকে এযোৰ লৈ আহিলোঁ। আৰু এযোৰ চেণ্ডেল দেউতাকৰ, তাক ইউজ কৰিব পৰাকৈ, আৰু ল'ৰাটোৰ কাৰণে এযোৰ লোৱা আছে, বাহিৰত আছে, আৰু এযোৰ ল'ৰাৰ চেণ্ডেল পিন্ধি আছে। তাৰপৰা এই দুটা মোৰ প্ৰয়োজন হৈ আছিলে, ষ্টেণ্ডটো অনা নাই হ'লে। এতিয়া এইটো হৈছে মেইন বস্তুটো, গেছ ষ্ট'ভটো দেখুৱাই দিছোঁ আপোনালোকক, বাজাজৰ ল'লোঁ, সেইটো ব্লেক কালাৰে ল'লোঁ মই, কেনেকুৱা লাগিছে জনাবচোন। এতিয়া দেখুৱাওঁ আপোনালোকক মোৰ একদম মৰমৰ বস্তু দুটা, যিটোটাক মই বহুত মিছ কৰি আছিলোঁ ইমান দিনে। এটা ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিলোঁ লকডাউন খোলাৰ পাছতে, আহি পালে, কি তাৰিখে আহিছিলে, মানে 3 দিনমান হৈছে আৰু। এই দুটা ভাল পাইছোঁ, সেয়াই আৰু, এইখিনিয়ে আছিল আৰু। আৰু কিছুমান মোৰ কচমেটিককে আদি কৰি অগ্ৰং পগ্ৰং এইবোৰ নেদেখোঁ আৰু, তেন্তে ভিডিঅ'টো আৰু দীঘলীয়া কৰি নাযাওঁ, ইমানতে সামৰি দিওঁ। আপোনালোকে কেনে পালে আজিৰ ব্লগটো নজনাবই, আৰু যদি ভাল পালে লাইক কমেণ্ট কৰিব। ব্লগটোত বিশেষ একো দেখুৱাব পৰা নাই, তথাপিও ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ। পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম, আজিলৈ আহোঁ, ধন্যবাদ।